প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বর্তমানৰ সংসদ ভৱনৰ চৌহদত ধৰ্মীয় ৰীতি-নীতিৰে আজি নতুন সংসদ ভৱনৰ আধাৰশিলা স্থাপন কৰে। নতুন সংসদ ভৱনটো 21 কোটিৰ অভিলাষ পূৰণ কৰিব বুলি অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰে। এই নতুন ভৱনটো আত্মনিৰ্ভৰ ভাৰতৰ প্ৰতীক স্বৰূপ হ'ব বুলি তেওঁ কয়। ভাৰতৰ গণতান্ত্ৰিক ইতিহাসত এই আধাৰশিলা স্থাপন অনুষ্ঠান এক মাইলৰ খুঁটি হ'ব বুলিও প্ৰধানমন্ত্ৰীয়ে কয়। তেওঁ আৰু কয় যে নতুন সংসদ ভৱনটোৱে উজ্জীৱিত ভাৰতৰ প্ৰতিফলন ঘটাব। 2014 চনত প্ৰথমবাৰৰ বাবে সংসদ ভৱনলৈ আহি তেওঁ মূৰ দোঁৱাই সেৱা জনোৱা মুহূৰ্তটো পাহৰিব পৰা নাযায় বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে। বিভিন্ন আধুনিক সা সুবিধাৰে সজ্জিত ভৱনটোৱে সাংসদসকল কৰ্মপটুতা বৃদ্ধি কৰিব বুলিও তেওঁ কয়। अन्य जगहों पर जब डेमोक्रेसी की चर्चा होती है तो ज्यादातर चुनाव चुनाव की प्रक्रिया इलेक्टेड मेंबर्स उनके गठन की रचना शासन प्रशासन लोकतंत्र की परिभाषा इन्हीं चीजों के आसपास रहती है। इस प्रकार की व्यवस्था पर अधिक बल देने को ही ज्यादातर स्थानों पर उसी को डेमोक्रेसी कहते हैं। लेकिन भारत में लोकतंत्र एक संस्कार है। भारत के लिए लोकतंत्र जीवन मूल्य है, जीवन पद्धति है, राष्ट्र जीवन की आत्मा है। भारत का लोकतंत्र सदियों के अनुभव से विकसित हुई व्यवस्था है। भारत के लिए लोकतंत्र में जीवन मंत्र भी है, जीवन तत्व भी है और साथ ही व्यवस्था का तंत्र भी है, तत्व भी है, तंत्र भी है। অনুষ্ঠানত ভাষণ দি লোকসভাৰ অধ্যক্ষ ওম বিৰলাই কয় যে নতুন ভৱনটোৱে আহিবলগীয়া বছৰবোৰত সাংসদসকলক তেওঁলোকৰ সাংবিধানিক কৰ্তব্য পালন কৰাত সহায় কৰিব। অনুষ্ঠানত গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশী, গৃহ আৰু নগৰ পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী হৰদীপ সিং পুৰী, ৰাজ্যসভাৰ উপাধ্যক্ষ হৰবংশ নাৰায়ণ সিং আৰু অন্যান্য কেন্দ্ৰীয় মন্ত্ৰী আৰু সাংসদসকল উপস্থিত থাকে।